या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। আজি মহাসপ্তমী আৰু মহাসপ্তমী উপলক্ষে দেখা পোৱা গৈছে যে ৰাজ্যৰ যিসমূহ পূজা মণ্ডপ আছে পূজা মণ্ডপসমূহত ভক্তৰ লানি নিচিকা সোঁত দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ ৰিহাবাৰী বিলপাৰ দুৰ্গা পূজা সমিতিত আৰু দুৰ্গা পূজাৰ মই প্ৰথমে পৰিৱেশ দেখুৱাই যাওঁ। অতি সুন্দৰকৈ তেওঁলোকে এনেদৰে বাঁহেৰে যিসমূহ সামগ্ৰী আছে বাঁহেৰে তৈয়াৰ কৰা নিৰ্মিত যিসমূহ সামগ্ৰী আছে সকলোবিলাক সামগ্ৰী তেওঁলোকে প্ৰমোট কৰিবৰ বাবে বা বাঁহৰ যিসমূহ বাঁহ শিল্প আছে অসমৰ বাঁহ শিল্পক তেওঁলোকে প্ৰতিষ্ঠা কৰিবৰ বাবে এনেদৰে সম্পূৰ্ণ আৰু মণ্ডপটো তেওঁলোকে বাঁহেৰে নিৰ্মাণ কৰিছে। বাঁহেৰে অতি সুন্দৰকৈ তেওঁলোকে ধাৰীসমূহ নিৰ্মাণ কৰি সেইসমূহে বেৰা দিছে আৰু লগতে যিসমূহ কুলা আছে চালনী পাচি সকলোবিলাক যি বাঁহেৰে নিৰ্মিত সকলোবিলাক সামগ্ৰী তেওঁলোকে এনেদৰে কিন্তু এই যি মণ্ডপটো আছে মণ্ডপটো তেওঁলোকে নিৰ্মাণ কৰিছে। প্ৰায় দুমাহ যোৱা প্ৰচেষ্টা আৰু দুমাহ যোৱা প্ৰচেষ্টাৰ পিছত পঞ্চমী দিনাখন তেওঁলোকে সম্পূৰ্ণ কৰি তুলিছে। এই মণ্ডপটো প্ৰায় 25 লাখ টকা ব্যয় সাপেক্ষে তেওঁলোকে যিহেতু